যায় সপোনত ভাজে ভাজে ৰং জীৱনৰ তাতে ভাহিয়া আহে এটি হাঁহি ফুলিব দিয়া বুকুতে আল ফুলে মই আজিকালি মনটো মাৰি থাকে কিবা যেন তাইৰ সমস্যা হৈছে যিটো তাই মোক ক'ব বিচৰা নাই। তাইৰ কি সমস্যা হ'ব পাৰে? এই বোৱাৰীবোৰক মাকৰ ঘৰত পঠিয়াবই নালাগে। নানা ৰকমৰ কথাবোৰ শিকি আহি মোৰ ওপৰত নাচিব আৰু লাহে লাহে ঘৰ এখন বৰবাদ কৰি দিব। হেৰা, তোমাৰ এইবোৰ কথা শুনিলে মোৰ গা মোৰ বেয়া লাগি আহে। কি বহুত দেৰি হ'ল, যদি কোনোবাই কিবা কৰি দিয়ে। কোনোবাই কিবা কৰিব বিচাৰিলে তাৰ উত্তৰ মই ভালদৰে দিব জানো। তোমাৰ মুখখন দেখিলে ধৰিব পাৰি তোমাৰ যে কিবা এটা হৈ আছে। তোমাক আকৌ কোনোবাই কিবা ক'লে? কথাবোৰ মই তোমাক এনেকৈ এতিয়া কম বুলি ভবা নাছিলোঁ। কথাবোৰ তুমি কেতিয়া কৈছা, কোন সময়ত কৈছা, সেইটো ডাঙৰ কথা নহয়। কোৱা, তুমি কষ্টত থকাটো মই কেতিয়াও নিবিচাৰোঁ। এনেও মই বেলেগ ঘৰ এটাৰ কথা ভাবি আছোঁ। বেলেগ ঘৰ? অঁ, তুমিতো গম পালাই খুৰী আমাক এখন ঘৰত থকাটো নিবিচাৰে। কিয় নিবিচাৰে? তুমি কি একোৱেই কৰা নাই এখন ঘৰত? নে মই নজনাকৈ আৰু কিবা কথা আছে যাৰ বাবে খুৰীয়ে তোমাক বেয়া পায়? এই ঘৰখনে বেয়া পাব লগা কাম মই কেতিয়াও কৰা নাই। খুৰী মানুহজনী আগতে তেনেকুৱা নাছিল। নীল ডাঙৰ হোৱাৰ লগে লগে কি হ'ল জানো, সলনি হ'বলৈ ধৰিলে। মই হাজাৰ মৰম দিওঁ, সন্মান দিওঁ, তেওঁৰ মনোভাৱ সলনি কৰিব নোৱাৰিলোঁ। এতিয়া তেওঁ মই আঁতৰি থকাটো বিচাৰে। এতিয়া তুমিয়ে কোৱাচোন, মই ইয়াৰ পৰা আঁতৰি ক'লৈ যাওঁ? ভাবিছিলোঁ বিয়াখনৰ পিছত তোমাক পাই তেওঁ সলনি হ'ব। কোন কাৰ আপোন কোন কাৰ পৰ সেইটো কেৱল তেজৰ সম্পৰ্কহে নিৰ্ধাৰণ কৰে নেকি? মানি লৈছোঁ তেওঁলোকৰ লগত মোৰ তেজৰ সম্পৰ্ক নাই। মানি লৈছোঁ খুৰীৰ গৰ্ভত মোৰ জন্ম হোৱা নাই। কিন্তু নীলৰ দৰে ময়ো পুত্ৰ দায়িত্বখিনি পালন কৰিবলৈ চেষ্টা কৰি আহিছোঁ। যেনেকৈ দিয়ে তেনেকৈ খাইছোঁ, যি কয় তাকেই কৰিছোঁ। কোনোদিনে কোনো কথাত আপত্তি কৰা নাই আৰু আগলৈও নকৰোঁ। খুৰীয়ে বিচাৰে এখন ঘৰ মই এৰি যোৱাটো। অঁ, এৰি যাম। আমি এখন ঘৰ এৰি ক'ৰবালৈ গুচি যাম। সম্পত্তিৰ আধা ভাগ লাগে নহয়, তাকো দি দিম। প্ৰয়োজন হ'লে আটাইবোৰ এৰি দিম। কিন্তু ঘৰখনৰ পৰা আঁতৰি গ'লে জানো মনৰ পৰা তেওঁলোকক আঁতৰ কৰিব পাৰিম? তুমি এনেকৈ ভাগি পৰিলে মোৰ ভাল নালাগে বীৰ। মোক ক্ষমা কৰি দিবা, এইখিনি সময়ত মই তোমাক এইবোৰ কথা ক'ব নালাগিছিলে। নাই, তুমি একো ভুল কৰা নাই। হ'ব দিয়া, আৰু মাত্ৰ কেইটামান দিন ৰোৱা, মই সকলো ঠিক কৰি দিম। সকলো যিয়ে যেনেকৈ বিচাৰে তেনেকৈ হ'ব। এতিয়া আৰু এইবোৰ কথা ভাবি নাথাকিবা। তোমাৰ মনটো বহুত ভাল। আজিৰ পৰা তোমাৰ প্ৰতি মোৰ সন্মান আৰু বাঢ়ি গ'ল। তোমাৰ জীৱনৰ সকলো সময়তে মই তোমাৰ লগত ছাঁটো হৈ ৰৈ থাকিম। এতিয়া তুমি মোৰ সকলো কোৱা, তুমি থাকিবই লাগিব। তুমি থাকিলেহে জীৱনৰ বাধাবিলাক নেওচি আগবাঢ়িব পাৰিম। মই এতিয়া যাওঁ, ভালকৈ থাকিবা। বাই। তোমালোকৰ বিয়াখন লৰালৰিকৈ এইবাবেই পাতি দিছো যাতে আমি বীৰৰ পৰা আতৰি আহিব পাৰো আমাৰ এওৰ কিমান কষ্ট কৰিব আজিলৈকে নিজৰ বুলিবলৈ একোৱে নাই হঠাৎ বীৰৰ বাবে চিন্তা কৰি থকা মানুহটোৱে বাবাৰ কথা একোৱে চিন্তা নকৰিলে সেইবাবে মই মাটি সম্পত্তি ব্যৱসায় সকলো দুভাগ কৰিব কৈছো বিয়া হোৱা আজি ইমান দিন হ'ল কিন্তু আমাৰ উদ্দেশ্য সফল নহল Manuiman Pokudore Keneke Hopre Kwasun? A Manugora Kie, Atma Hitakoranai Taik Torkonkori Hitakora Hose Zie come to Korise Moi Bishari Uliai Tak Pasikat Ulumam to Misaitaka Nalage Sita Marie Pelavakisun Manu Hikbabe Turbol Manu Hegoraki Horkonkori Hitakora. এইটো মানুহৰ কাম হ'ব নোৱাৰে দানবেহে কৰে এনেকুৱা কাম আৰু এনেকুৱা দানববোৰক শাস্তি নহয় বধ কৰিব লাগে তুমি চিন্তা নকৰিবা মই তোমাক কথা দিলো দুখিক বিচাৰি উলিয়াম আৰু মই উচিত শাস্তি দিম ঠিক আছে দিয়া এতিয়া মই ৰাখিলো আজি বাৰু বীৰব কথাবোৰ জোৱাৰ আগতে কৈ বেয়া কৰিলো নেকি ময়ো যে নহয় মিছাতে এতিয়া তেও চিন্তা কৰি থাকিব ইমান ভাল মনৰ মানুহ এজনক এনেকুৱা ব্যৱহাৰ কৰিছে ভগৱানে এদিন ইয়াৰ বিচাৰ কৰিব খুৰিয়ে বিচাৰ এখন ঘৰ মই এৰি যোৱাটো অ হেৰি যাম আমি এখন ঘৰৰে কৰভালে গুছি যাম সম্পত্তিৰ আধা ভাগ লাগে নহয় তাকো দি দিম প্ৰয়োজন হলে আটাইবোৰ এৰিম কিন্তু ঘৰখনৰ পৰা আতৰি গলে জানো মনৰ পৰা তেওঁলোকক আতৰ কৰিব পাৰি নীলত কই বীৰ বহুত ওপৰত স্বভাৱ চৰিত্ৰৰ ফালৰ পৰা মাত কথাৰ ফালৰ পৰা মোক বেয়া চকুৰে সোৱাৰ এদিন যে ভাল কই সৰ এটা দিম হেতু খাটাং অ আমাৰ নবৰে কি চিন্তা কৰি আছে কি চিন্তা কৰি আছা কোৱা নাই একো চিন্তা কৰা নাই চাহ একাপ খাব নেকি পাৰি তোমাৰ হাতে বনোৱা চাহ একাপ কি দিনটোত 100 কাপ খাব পাৰি কিন্তু এতিয়া তুমি বনাব নালাগে দিয়া কোৱা আমাৰ ঘৰখনত থাকিবৰু তোমাৰ কেনেকুৱা লাগিছে আমাৰ মানুহবোৰক লগ পাই ভাল লাগিছে নে তোমাৰ ভাল লাগিছে কিয় বেয়া লাগিব মিছা কথা কৈছা ন মই জানো খুৰিয়ে তোমাক বহুত কিবা কিবি কৈছে মোৰ মানুহজনৰ স্বভাৱটো মই জানো কিছুমান মানুহৰ স্বভাৱটো কেতিয়াও সলনি নহয় কিন্তু কি কৰিবা জীৱনৰ অভাৱ তেনেকৈ পাৰ কৰিলো এতিয়া আৰু কিবা বিশেষ পৰিৱৰ্তন হ'ব বুলি ভাবিব নোৱাৰো আশাও নকৰো অনিশ্চিতভাৱে কিছুমান কাম কৰিব লগা হৈছে তাৰ বাবে তুমি মোক ভুল নাভাবিবা অৱশ্যে আগৰ কথা বেলেগ আছিল এতিয়া মোৰ আৰু চিন্তাৰ কোনো কাৰণ নাই তোমাৰ দৰে এগৰাকী পত্নী বিৰে পাইছে যেতিয়া জীৱনলৈ যিমানে সমস্যা নাহক মই জানো তোমালকে অতি সহজে সমাধান কৰিব পাৰিবা আচ্ছা এই তোমাৰ মাৰ ভন্টিকেদিন আমাৰ ঘৰলৈ ভাত খোৱাকে মাতিবাচোন এগিনতে মাতিবা বিৰো নাই তেনক কহিলে তোমাৰো মনটো অলপ ভাল লাগিব দিয়াচোন ঠিক আছে বাৰু বিয়াৰ পাছত তোমাৰ মাৰ লগত কথা হোৱাই নাই নহয় হেবাবে আহিলে ভাল লাগিব আৰু সেই সুবিধাতে মই খাস ভালদৰে খাবলৈ পাম নে কি কোৱা হ'ব বাৰু বুৱাৰেকক পাই একেবাৰে কব নোৱাৰা হৈছে দেখুৱাই আছো ৰ আমি বৰবাদ হৈ গলো দাদা আমার গুটে মাল সিজ কইলে এটা সার ভালো পুলিশ আরে পুলিশ নিজে কাস্টমার হই আছে আর আহি সিধাই গুলি মোর লগৰ আব্দুল কি গুছি গল দাদা শিট হে পুলিশ অফিসাৰ কেনেকে লাইনত মই ভাবিয়ে পোৱা নাই দাদা अपनों भाईटिक सिनी पाए निकी? मु भाईटी उसरले लोइजा उक्सन? राजे मु बिया ना पाते, मुक पाले मारी पहला बो। मुक लोइजा बोने? আমার বিজনেসৰ ডিলটো পুলিশক কোনে শেয়াৰ কইলে ইমান ভিতৰ খবৰ বিমলে কম কেনে পালে আমি बर्बाद হৈ গলো দাদা আমাৰ গুটে মাল সিজ কইলে এটা সাৰফালো পুলিশ আৰে পুলিশ নিজে কাস্টমাৰ হৈ আছে আৰু আহি সিধাই গুলি মোৰ লগৰ আব্দুল কি গুছি গল দাদা শিট হে পুলিশ অফিসাৰ কেনে কে লাইনত মই ভাবিয়ে পোৱা নাই আমাৰ বহুত চিন্তা আছে দাদা হেৰিনা ঘটনাটো নিউজত দি আছে সাৰফালো কথাটো ভাইৰেল হৈ গল কোন ঘটনা এ পাগলি জনি যে আৰু কেনেবাকে যদি কথাবোৰ আৰে একো নহয় হে পাগলি জনি কোনে চকু দিয়ে আৰু ইতি আমি কি কথাত মাথা মাৰিব লাগে আৰু মাৰিছো কি কথাত নহয় দাদা আমাৰটা ভুল হৈ গল আমি জৰপাটাই উঠাইছিলো তাতে সিসিটিভি ক্যামেৰা আছে কি অ দাদা ताकि मोरी वाले मुर्गा ही पैसो, हाँ? दादा, तुम भाई टिक सिनी पाए नहीं कि? मुझ भाई टिक उसर ले लोइजा उक्सन? राजे मुझ बिया ना पाते, मुझ पाले मारी पहला बो। मुझ लोइजा बोने? बोला, मरो भाईटी लोग कोई नहीं बोला। हाँ। उलिया उलिया কথা কবিছ এনেকে থাকিলে তোক ভাল লাগে চাও সুমাটা খাও চাও এই ডাল জানা জানা জৰলগত মৰটো সম্পৰ্কটো বাধা দিছো তুই ভালৰ বাবে কোৱা নাছিল কেনে মই বৰবাদ হৈ গলো কি কৰো মই এতিয়া দাদা আমাৰ তো এতিয়া এটা উপায় আছে আমি আন্ডাৰগ্ৰাউন্ড হৈ দিউ চুপ একদম চুপ মাৰিবলাম টুক মই মাৰিবলাম তৰিৰ বাছি যাবি মই মৰি যাম মোৰ পৰিয়াল আছে বৰবাদ হৈ গলো What is it? But for what I go, Kikuru, Kikuru, my dear. Kala, Amata, a theater pass. Ami underground with you. Chop, Adam Chop, my bram took my, bram. Daughter Basisavi, my Morizam, Mupuriala say, for what I go, shit. Ba, Ka took my bear peso. মার কথাবোৰ বুলে তই নুখুনাই হলি কেদিনা মই গৈ তোক মাতাৰ পাছতো তই নাহিলি হ্যালো হ্যালো মই তো কিবাটা কৈ আছো মো হ্যালো তই কানিছ কিয় কি হইছে কসুন ওবা মুকে বার লক করিব পারিবি নেকি পারিম কিয় নরিম আগতে তই কসুন কি হইছে তোৰ কম মই সকলো কম আজি এটা এড্ৰেছ দিম তই তালেকে আহি যাসুন আৰু ঘৰত এবৰ কথা একদম কব নোৱাৰি ঠিক আছে মোৰ কিবা এটা চিন্তাহে হৈছেও কহা মই আজিকালি মনটো মাৰি থাকে কিবা যেন তাইৰ সমস্যা হৈছে যেটো তাই মোক ক'ব বিচৰা নাই তাইৰ কি সমস্যা হ'ব পাৰে কিবা এটা হলি দেখোন আমাক আহি কয় না জানো আৰু পাই আগতকে তাই ব্যৱহাৰবোৰ বৰ সলনি হৈছে Tomate rosso robahi zona